Hello everyone, Nikita's Kitchenলৈ আপোনালোক সকলোকে পুনৰ এবাৰ স্বাগতম জনাইছো। আজি আপোনালোকলৈ লৈ আহিছো দৈ দি বনোৱা এটা টেষ্টি বেঙেনাৰ ৰেচিপি। খাই খুব ভাল লগা এটা ৰেচিপি, লগতে বনাবলৈও খুবেই সহজ আৰু বেঙেনা খাই বেয়া পোৱা সকলে এইটো ৰেচিপি এবাৰ ট্ৰাই কৰি চাবচোন। আপোনালোকে নিশ্চয় ভাল পাব। গতিকে বলক তেন্তে ৰেচিপিটোলৈ আগবাঢ়ো আৰু প্ৰথমে চাই লওঁ ইয়াৰ কাৰণে আমাক কি কিনো সামগ্ৰীৰ প্ৰয়োজন হ'ব। ইয়াৰ কাৰণে মই লৈছো 4টা বেঙেনা। মই ইয়াতে সৰু বেঙেনা লৈছো, আপোনালোকে ইয়াৰ সলনি ডাঙৰ বেঙেনাও ল'ব পাৰিব। আৰু লৈছো 3টা ৰুকি লোৱা বিলাহী, 2 চামুচ ফ্ৰেছ দৈ, 1 চামুচ ফাইনলি চপড আদা আৰু নহৰু, 2টা মিহিকৈ কাটি লোৱা পিঁয়াজ, 2টা কেঁচা জলকীয়া, 2টা তেজপাত, 1/4 টিস্পুন পাঁচফোৰণ, আধা চামুচ গোটা সৰিয়হ, 1 কাপ পানী, 4 চামুচ কুকিং অইল, হালধি গুড়ি, সোৱাদ অনুযায়ী নিমখ, আধা চামুচ গৰম মছলা, আধা চামুচ কাশ্মীৰী ৰেড চিলি পাউডাৰ আৰু 2 চামুচ কাটি লোৱা কেঁচা ধনিয়াৰ পাত। প্ৰথমে বেঙেনা কেইটা মাজতে দুফাল কৰি কাটি ল'ম। আপোনালোকে যদি ডাঙৰ বেঙেনা লয় তেতিয়াহ'লে 4 ফাল কৰি ল'ব। যিহেতু সৰু বেঙেনা মই সেয়ে মাজতে দুফাল কৰিয়ে লৈছো আৰু বাকীবোৰো একেধৰণেই মাজতে দুফাল কৰি কাটি লৈছো। গোটেইকেইটা দুফাল কৰি ল'লো। এতিয়া বেঙেনাখিনিৰ জোখত অলপ নিমখ আৰু অলপ হালধি দিছো। এতিয়া নিমখ আৰু হালধি বেঙেনাখিনিৰ গাত ভালদৰে সানি দিম। এয়া নিমখ আৰু হালধি বেঙেনাখিনিৰ গাত ভালদৰে সানি ল'লো। এতিয়া বেঙেনাখিনি ফ্ৰাই কৰি ল'ম। তাৰ কাৰণে কেৰাহী এখনত 4 চামুচ কুকিং অইল দিছো। এতিয়া তেলখিনি ভালদৰে গৰম হ'বলৈ দিছো। তেলখিনি ভালদৰে গৰম হোৱাত নিমখ হালধি সানি থোৱা বেঙেনাখিনি দি দিছো। এবাৰ লৰাই লৈছো। এতিয়া এটা সাইড ভালদৰে সিজাই ল'ম। তাৰ কাৰণে মই ঢাকনি এখনেৰে ঢাকি দিছো আৰু 3 মিনিটৰ বাবে হ'বলৈ দিম। 3 মিনিটৰ পাছত ঢাকনিখন আঁতৰাই দিছো। এতিয়া হেতাৰে বেঙেনাখিনি উলটাই দিছো যাতে দুয়োটা ফাল ভালদৰে সিজি উঠে। দুয়োটা ফাল ভালদৰে সিজিবলৈ এতিয়া পুনৰ বেঙেনাখিনি 3-4 মিনিটৰ বাবে ঢাকনিৰে ঢাকি ৰাখিছো। 4 মিনিটৰ পাছত বেঙেনাখিনি এবাৰ চেক কৰি চাইছো। বেঙেনাখিনি প্ৰায় হৈছেই, কিন্তু ভালদৰে হ'বলৈ আৰু অলপ সময় লাগিব। সেয়ে মই আৰু 2 মিনিটৰ বাবে বেঙেনাখিনি ঢাকি ৰাখিছো। 2 মিনিটৰ পাছত মই ঢাকনিখন আঁতৰাই দিছো। এতিয়া বেঙেনাখিনি সম্পূৰ্ণ হৈছে নে নাই চাবলৈ মই ছুৰী এখনেৰে বেঙেনাখিনিত এনেদৰে খুচি দিছো। আপোনালোকেও এই পদ্ধতিৰেই বেঙেনাখিনি ভালদৰে সিজিছে নে নাই চাই ল'ব। বেঙেনাখিনি ভালদৰে সিজিলে এতিয়া মই বেঙেনাখিনি প্লেট এখনত নমাই ৰাখিছো। এতিয়া একেখিনি তেলতেই দিছো পাঁচফোৰণ, গোটা সৰিয়হ আৰু দুখিলা তেজপাত। এইখিনি 30 ছেকেণ্ড মানৰ বাবে ভাজি ল'ম। এতিয়া ইয়াতে দিছো 1 চামুচ মিহিকৈ কাটি লোৱা আদা আৰু নহৰু। এতিয়া আদা আৰু নহৰুৰ কেঁচা গোন্ধ নোযোৱালে অলপ সময় ভালদৰে লৰাই থাকিম। অলপ সময় লৰাই থকাৰ পাছত এতিয়া ইয়াতে দিছো কাটি লোৱা পিঁয়াজ। এতিয়া পিঁয়াজখিনি ভালদৰে ৰঙচুৱা নোহোৱালে একেৰাহে লৰাই থাকিম। পিঁয়াজখিনি ধুনীয়া ৰঙচুৱা হৈ গৈছে। এতিয়া ইয়াতে দিছো আধা চামুচ গৰম মছলা আৰু আধা চামুচ কাশ্মীৰী ৰেড চিলি পাউডাৰ। আটাইখিনি ভালদৰে মিহলাই দিছো। এতিয়া ইয়াতে দিছো 3টা ৰুকি লোৱা বিলাহী আৰু আটাইখিনি ভালদৰে মিহলাই ল'ম। এতিয়া ইয়াতে দিছো সোৱাদ অনুযায়ী নিমখ আৰু হালধি। এইখিনিও ভালদৰে মিহলাই লৈছো। এতিয়া ইয়াতে কেঁচা জলকীয়া 2টা দি ভালদৰে মিহলাই দিছো। এতিয়া বিলাহীখিনি ভালদৰে হ'বলৈ 5 মিনিটৰ বাবে ঢাকনিৰে ঢাকি ৰাখিছো। অলপ সময়ৰ পাছত বিলাহীখিনি এবাৰ লৰাই লৈছো আৰু ইয়াতে এতিয়া দিছো 2 চামুচ ফ্ৰেছ দৈ।
এতিয়া দৈখিনি ভালদৰে মিহলাই লৈছোঁ। দৈখিনি ভালদৰে মিহলাই ল'লোঁ। এতিয়া গ্ৰেভিৰ কাৰণে মই 1 কাপ পানী দিছোঁ। আপোনালোকে যিমানখিনি পানী দিব বিচাৰে সেইমতে দি ল'ব। এতিয়া ইয়াতে ফ্ৰাই কৰি লোৱা বেঙেনাখিনি দি দিছোঁ। এবাৰ ভালদৰে লৰাই দিছোঁ যাতে বেঙেনাৰ ভিতৰলৈ ভালদৰে মছলা সোমাই পৰে। এইখিনি এতিয়া 3 মিনিটৰ বাবে ভালদৰে উতলিবলৈ দিম। এয়া আমাৰ দৈ দিয়া বেঙেনাৰ গ্ৰেভি ৰেডি হৈ গ'ল। এতিয়া ওপৰতে 2 চামুচ ধনিয়াৰ পাত ছটিয়াই দিছোঁ। আৰু এয়া মই গৰমে গৰমে সাৰ্ভিং প্লেট এখনত সাৰ্ভ কৰিছোঁ। এই দৈ দিয়া বেঙেনাৰ গ্ৰেভিখন আপোনালোকে ভাত, ৰুটি, পুৰি, পৰঠা সকলোৰ লগতে খাব পাৰিব। গতিকে এই ৰেচিপিটো এবাৰ আপোনালোকে ট্ৰাই কৰিব আৰু আপোনালোকৰ অনুভৱসমূহ মোক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আজিৰ এই ৰেচিপি ভিডিঅ'টি চোৱাৰ বাবে আপোনালোকক অশেষ ধন্যবাদ। আৰু যদি এতিয়ালৈ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে এতিয়াই ছাবস্ক্ৰাইব কৰক নিশিতাছ কিটচেন আৰু নটিফিকেশ্যনসমূহ সকলোতকৈ প্ৰথমে লাভ কৰিবলৈ বেল আইকনটো প্ৰেছ কৰি দিয়ক। পুনৰ নতুন এটা সহজ আৰু সোৱাদ লগা ৰেচিপিৰ সৈতে আপোনালোকক লগ পাম। আজিলৈ আহিছোঁ। ধন্যবাদ।